অলপ কষ্ট হলেও অকলে চলিব শিকা, কাৰণ যিজন নোহোৱাকে তুমি চলিব নোৱাৰো বুলি ভাবিছা, সি কিন্তু তুমি নোহোৱাকে ঠিকেই চলিব পাৰিব। এয়াই বাস্তৱ। চকুৰ পৰা ওলোৱা পানী সহজে মচি দিব পাৰি, কিন্তু চকু পানী ওলোৱাৰ কাৰণটো সহজে মচিব নোৱাৰি। কান্দি নিজক প্ৰকাশ কৰাটো তেনেই সহজ, কিন্তু একুৰা জুই বুকুত লৈ মুখত হাঁহি থকাটো বহুত কঠিন। প্ৰিয়জনক ইমান বিশ্বাস কৰক যে কেতিয়াবা আপোনাক মিছা ক'লেও আপোনাতকৈ তেওঁহে বেছি দুখ অনুভৱ কৰে। নোপোৱাকৈ হেৰুৱাৰ বেদনা সেইজনক সোধক যিয়ে এক প্ৰক্ৰিয় প্ৰেম কৰিছে। কিছুমান মানুহ হৃদয়ত থাকে কিন্তু কপালত নাথাকে। অসম্পূৰ্ণ প্ৰেম মানে সম্পূৰ্ণ যন্ত্ৰণা। য'ত বিশ্বাস আৰু আস্থা নাই, তাত ভাল পোৱা কেতিয়াও হ'ব নোৱাৰে। খং উঠিলে চিঞৰিবলৈ যিমান শক্তি লাগে, তাতকৈ মনে মনে থাকিবলৈ বেছি শক্তি লাগে। কেতিয়াও ভাঙি নপৰিবা। নিজকে এবাৰ কৈ দিয়া, মই হেৰাই যাবলৈ জন্ম হোৱা নাই। আগতে নষ্ট কৰা সময়ৰ বাবে দুখ নকৰি বৰ্তমান সময়ৰ সঠিক ব্যৱহাৰ কৰাটোহে আচল সমাধান। সত্য কথা ক'বলৈ গৈ তুমি আপোনজনৰ ওচৰত অপ্ৰিয় হ'ব পাৰা, কিন্তু মনত ৰাখিবা সৃষ্টিকৰ্তাৰ ওচৰত তুমি এজন প্ৰিয় মানুহ। দুখৰ অভাৱ নাই বাবেই সুখৰ দাম বেছি মায়া বজাৰত। নিজৰ সুখৰ বাবে কেতিয়াও আনক দুখ নিদিবা। অবুজন মানুহৰ লগত সম্বন্ধ স্থাপন কৰাতকৈ জীৱনত অকলে থকা বহুত ভাল। কন্যা সন্তান কোনোৱে নিবিচাৰে, কিন্তু বিচনাত এগৰাকী নাৰী সংগী হিচাপে সকলোকে লাগে। বেইমানি অচিনাকি মানুহে কেতিয়াও নকৰে। বেইমানি কৰে সদায় নিজৰ আপোন মানুহবোৰে। জীৱনটো পাৰ কৰা কেতিয়াও সহজ নহয়। ইয়াক সহজ কৰি ল'বলগীয়া হয়, কিছু এলাগি কৰি আৰু কিছু জয় কৰি। আপুনি কাৰোবাৰ 100টা ভাল কাম কৰক আৰু তেওঁৰ লগত এটা বেয়া কাম কৰক। তেওঁ সদায় আপোনাৰ বেয়াটো মনত ৰাখিব আৰু ভালখিনি পাহৰি যাব। দুখীয়া হ'লে মানুহে ওচৰৰ সম্পৰ্ককো লুকায়, কিন্তু ধনী হ'লে মানুহে আঁতৰৰ সম্পৰ্ককো বুকু ফিন্দাই চিনাকি দিয়ে। বন্ধুত্বৰ পিছত ভাল পোৱা বহুত সুন্দৰ হয়, কিন্তু ভাল পোৱা হেৰাই যোৱাৰ পিছত বন্ধুত্ব কৰাটো অসম্ভৱ হয়। নিজৰ দুৰ্বলতাৰ কথা কেতিয়াও আনৰ আগত প্ৰকাশ নকৰিবা, কাৰণ মানুহে তোমাৰ দুৰ্বলতাৰ সুযোগ ল'ব ভালকৈ জানে। সমাজৰ কথা নাভাবিবা। সমাজে কি ক'ব, মানুহে কি ক'ব। সমাজেতো ভগৱানকো দোষী সাজে, আৰু তুমি আৰু মই সাধাৰণ মানৱহে। কাৰোবাৰ কথা কিবা কোৱাৰ আগতে সত্যটো জানিবলৈ চেষ্টা কৰা, কিয়নো অনুমান কৰি কোৱা কথা সকলো সময়ত শুদ্ধ নহ'বও পাৰে। দুদিনৰ চিনাকিতে কাৰোবাক একেবাৰে বুকুৰ আপোন বুলি ভবাটো আচলতে মূৰ্খামি।